মই 17 বাৰ এটেম্প কৰিছোঁ এইবাৰ লগত, অকল পুলিচ বুলিয়ে নহয়, এতিয়া আপোনাৰ বেংকৰ হওক, আপোনাৰ চবতে মই কৰিছিলোঁ আপোনাৰ। বয়সৰ অতিক্ৰম কৰি গৈছিলে যিহেতু 28 বছৰলৈকে দিছিলে অ' বি চি এজ ছিলেকশ্যন, আৰু মোৰ 26 বছৰ 26.5 বছৰ 27 বছৰ সোমাবলৈ হৈছিলে আৰু লাষ্ট মুহূৰ্তত এটা শেষ হাঁহি মাৰিছোঁ। তাকে ধন্যবাদ জনাইছোঁ অসম চৰকাৰকো, ধন্যবাদ। মই আপোনাৰ ফৰেষ্ট অফ ফৰেষ্ট গেট 1, তাৰপিছত ফৰেষ্ট গাৰ্ড আৰু এ পি আই আটাইকেইটাতে উত্তীৰ্ণ হৈছোঁ। কেনেকুৱা লাগিছে? ভাল লাগিছে, অথবা আনন্দিত হৈছোঁ, কাৰণ মানে বহুতবাৰ কষ্টৰ ফলত আজি এই পদবীটোত মানে উপনীত হ'ব, মানে পৰীক্ষাটোত সাফল্য মণ্ডিত কৰি আজি উপনীত হ'বলৈ সক্ষম হৈছোঁ। তাকে অসম চৰকাৰক ধন্যবাদ জনাইছোঁ, যিহেতু এটকাৰ আমাৰ নিচিনা আৰ্থিক অৱস্থা দুৰ্বলতাৰ মানুহে যিহেতু এটকা নিদিয়াকৈ এই চাকৰিটো পাবলৈ সক্ষম হৈছোঁ, গতিকে অসম চৰকাৰক মই পুনৰ ধন্যবাদ জনাইছোঁ। ভাবিছিলনে আজি এনেকুৱা এটা আশা পাম বুলি? মই ভাবিছিলোঁ পায় দুয়োটা ল'ৰা একেদিনাখনেই চাকৰি হওক বুলি, এনে সৰুটোৱে এবাৰ প্ৰথম দিছিলে। আজিৰ পৰ্যায়লৈ পাবলৈ কিমান কষ্ট কৰিছিলে এওঁলোকে? বহুত যথেষ্টখন কষ্ট কৰিছিলে, ৰাতিয়ে দিনে কিতাপ পঢ়িব লগা হৈছিলে, আকৌ এনেকৈ দৌৰ মাৰিও ফুৰে। অৰ্থনৈতিক অৱস্থাটো কেনেকুৱা? আমাৰ অৰ্থনৈতিক অৱস্থাটো একেবাৰে কেনেদৰে চলি আছিলে? মই হাঁহ কুকুৰা সেইবোৰ পুহি সিহঁতক মই এডমিশ্যন দিওঁ, ক'ৰবাত যি ক'ৰবাত কিবা ওলালে মই সেইবোৰে কৰোঁ আৰু। এনেকৈ সিহঁতক এডমিশ্যন দিব লগা হয়, এটা BSc পঢ়া, এটা ডাঙৰটো কমাৰ্চ পঢ়া, সেনেকৈ পঢ়ালোঁ মই 17 চনতে, তাই কমাৰ্চটো শেষ হ'ল সেই BA টো, তাৰপৰা এইটো 5th চেম পাইছিলোঁ, মই সেনেকৈ সিহঁতক পঢ়াই থাকোঁ আৰু। মইনো কি ক'ম আৰু, আনন্দিত হৈছোঁ আৰু মোৰ দুটা যে সন্তান একেবাৰে যে একেলগতে যে চাকৰিটো পাইছে। আচলতে এইটো এটা সাংঘাতিক আনন্দ লাগিছে আজি। আমি দীপাংকৰ আৰু ৰূপাংকৰ পাৰভিছ আমি দুয়োজনকে দেখি আছোঁ, এইখন এই ঘৰখন আপোনালোকে দেখিছেই যে অতি কষ্টৰে আচলতে দুয়োটাই পঢ়া শুনা কৰিছে, আৰু মাক দেউতাকে অশেষ কষ্ট কৰিছে এওঁলোকক পঢ়াই শুনাই শিক্ষিত কৰাবৰ কাৰণে। আমি সৰুৰ পৰাই দেখিছোঁ দুয়োজনে অশেষ কষ্ট কৰে পঢ়া শুনাৰ ক্ষেত্ৰত, খেল ধেমালিৰ ক্ষেত্ৰত। আমি মানে বেলেগ বহু একাংশ ল'ৰাক দেখোঁ যে বিচনাত শুই মোবাইলত গেম খেলি থাকে, আৰু এই দুজন ল'ৰাক দেখোঁ আমি ফিল্ডত সিহঁতে গেম খেলি থাকে, আৰু বহু একাংশ ল'ৰাক দেখোঁ যে টাউনলৈ চহৰলৈ গ'লে বা দামী দামী কাপোৰ কানি আমি কিনি অনা দেখোঁ, কিন্তু ইহঁতি দুটাই ভাল ভাল কিতাপ কিনি অনা দেখোঁ। আচলতে তেতিয়াৰ পৰাই আমাৰ এটা বিশ্বাস আছিল যে এই ল'ৰা দুটাই জীৱনত কিবা এটা কৰিব, আৰু পঢ়া শুনাৰ ক্ষেত্ৰতো যথেষ্ট মেধাৱী আমি সৰুৰ পৰাই দেখি আহিছোঁ। দুয়োজন ল'ৰাৰ কষ্টৰ বলত আজি যিটো সফলতা পাবলৈ সক্ষম হৈছে, গাঁওবাসী আমি অত্যন্ত সুখ অনুভৱ কৰিছোঁ, আৰু বিশেষকৈ আজি মাক দেউতাকৰ মুখলৈ যিটো হাঁহি আহিছে সেই হাঁহি আমিও আজি হাঁহিছোঁ, ভাল লাগিছে, আনন্দ কৰিছোঁ সকলোৱে। সেইকাৰণে আচলতে এই ঘৰখনলৈ আহিছোঁ, মাকে হাঁহ কুকুৰা বিক্ৰী কৰি দুটা ষ্ট্ৰীমত ল'ৰাৰ পৰা, এটা ছায়েন্সত এটা কমাৰ্চত, কিমান কষ্ট হ'ব পাৰে এই ঘৰখনত। দেউতাক হাজিৰা কৰে, খেতি বাতি কৰে, কিমান কষ্ট হ'ব পাৰে এই মাক দেউতা খালেহে অন্ততঃ বুজি পায়। তো আজি এই সুখৰ বতৰত আমিও সমভাগী হ'ব পাৰে, অত্যন্ত সুখ পাইছোঁ, ভাল লাগিছে দুয়োজনৰ যি আচলতে কৰ্মময় জীৱন, সুন্দৰ হওক সুখৰ হওক, ইয়াকে আমি আশীৰ্বাদ কৰিছোঁ। আৰু অসম চৰকাৰক আচলতে অশেষ ধন্যবাদ কৰিছোঁ যে আপোনালোকে দেখিলেই গম পাব এই ঘৰখনে কেতিয়াও ঘোচ দিব পৰা বা দুপইচা দিব পৰাটো যোগ্যতা নাই, যে ল'ৰাজনে মানে ইণ্টাৰভিউত অংশগ্ৰহণ কৰিবলৈ যাওঁতেও কাৰোবাৰ ধাৰ লৈ বা হাঁহ এটা বা কুকুৰা এটা বিক্ৰী কৰি পিনে দিবলগীয়া হৈছে। গতিকে এনেকুৱা এখন ঘৰলৈ একেদিনাখনেই দুটা ল'ৰাই ককাই ভাই দুজনে চাকৰি পোৱাটো অত্যন্ত সৌভাগ্যৰ কথা, আৰু অসম চৰকাৰক এইটো ধন্যবাদৰ পাত্ৰ। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে এই মানে কোনো বেমাৰ জালেই নোহোৱাকৈ, কোনো উৎকোচ নোলোৱাকৈ যে চাকৰি মানে আচলতে যোগ্যতা ভিত্তিত পাবলৈ সক্ষম হৈছে, তাকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ।